মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক আটাইয়ে ভালদৰে পঢ়া শুনা কৰি আছা। আজি আমি আমাৰ পাঠত ইংৰাজী ব্যাকৰণৰ বিষয়ে পঢ়িব ওলাইছোঁ। আৰু ইংৰাজী ব্যাকৰণ নাজানিলে বা এই বিষয়ে যদি সম্যক জ্ঞান নাথাকে, তেতিয়াহ'লে আমি ইংৰাজী ভাষাটো ভালদৰে ক'ব, লিখিব বা পঢ়াত অসুবিধা হয়। সেয়েহে আমি আৰম্ভণিৰ পৰা কৰিব ওলাইছোঁ। আজিৰ পাঠত আমি শব্দ অৰ্থাৎ ৱৰ্ডৰ বিষয়ে আমি পঢ়িব ওলাইছোঁ। এতিয়া প্ৰথম কথা হ'ল, ৱৰ্ড বুলিলে তোমালোকৰ মনলৈ কেনেকুৱা ধৰণৰ ধাৰণা আহে? এতিয়া ৱৰ্ড কেনেকুৱা, ধৰি লোৱা আম, যিটো ইংৰাজীত কি বুলি কোৱা হ'ব, মেংগো। ঠিক তেনেকৈ বিভিন্ন ধৰণৰ শব্দ আছে, গো বা তেনেকুৱা ধৰণৰ, আৰু কি কি থাকিব, নামবিলাক, বস্তু বুজোৱা শব্দবিলাক, এনেকুৱা বিভিন্ন ধৰণৰ শব্দ তোমালোকে পাবা। এতিয়া কথা হ'ল, শব্দ কেনেকৈ গঠন কৰা হয়। অৰ্থাৎ মেংগো, মেংগোটো যদি আমি ধৰি লওঁ, যদি তাক আমি দিওঁ, ওলোটাই দিওঁ যে গো মেন, তেতিয়া তেনেকুৱা সেইটো শব্দই কিবা অৰ্থ বুজাব নেকি? অৰ্থাৎ গো জি উটো যদি ও জি অৰ্থাৎ অগ বুলি লিখোঁ, তেতিয়া এটা মই তাৰ পৰা আমি কিবা বুজিব পাৰিম নেকি? অৰ্থাৎ যিকোনো এটা শব্দ হ'ব লাগিলে কি হ'ব লাগিব, সেই শব্দটোৱে এটা সম্যক ধাৰণা বা এটা ভাল অৰ্থ প্ৰকাশ কৰিব লাগিব। গতিকে আমি এতিয়া বুজিব পাৰোঁ যে শব্দ এটা হ'ব লাগিলে কি হ'ব লাগিব, যে বৰ্ণবিলাকৰ সমষ্টি, কিন্তু তাত এটা ভাল ধৰণৰ অৰ্থ প্ৰকাশ কৰা হ'ব লাগিব। এতিয়া আমি যেতিয়া ভাষা বা কিবা কথা কওঁ বা ভাষাৰ ব্যৱহাৰ কৰোঁ, যেতিয়া কথা কওঁ, তেতিয়া আমাক কি লাগে, শব্দৰ সমষ্টিৰ প্ৰয়োজন হয় বা শব্দবিলাকৰ প্ৰয়োজন হয়। গতিকে আমি অন্যহাতে এনেকৈ ক'ব পাৰোঁ যে শব্দবিলাক হৈছে ভাষাৰ এটি ক্ষুদ্ৰ গোট, অৰ্থাৎ সৰু গোটটোৱে হৈছে ভাষাৰ, সৰু গোটটোৱে হৈছে শব্দ। এতিয়া আমি যদি চাওঁ, এ বি চি ডি ই এফ জি এইচ এনেকৈ 26টা বৰ্ণমালা আছে ইংৰাজীত, আৰু সেইকেইটা বৰ্ণমালাৰে আমি বিভিন্ন ধৰণৰ শব্দ ৰচনা কৰিব পাৰোঁ। কিন্তু আমি ৰচনা কৰোঁতে কি মন দিব লাগিব, শব্দবিলাক যাতে অৰ্থ প্ৰকাশ কৰে বা তাৰ এটা ভাল ধৰণৰ সম্যক এটা ধাৰণা দিব পৰা ধৰণৰ শব্দ হয়। এতিয়া আমি অলপ আগতে কৈ উঠিছোঁ, মেনটো যদি আমি এম এ এন, মেন শব্দটোৱে লোৱা যাওক, মেনটো যদি আমি কেনেকৈ কৰোঁ, এ এম এন, এইটোৱে কিবা অৰ্থ বুজাব নেকি? অৰ্থাৎ তাৰ পৰা আমি একো ধৰণৰ ধাৰণা কৰিব নোৱাৰিম। গতিকে আমি থূলমূলভাৱে এইটোৱে ক'ব পাৰোঁ যে শব্দ হ'ব লাগিলে কি কৰিব লাগিব, বৰ্ণ সমষ্টিয়ে এটা ভাল অৰ্থ প্ৰকাশ কৰিব লাগিব। আকৌ কিছুমান এনেকুৱা শব্দ আছে যিবিলাকক আমি সৰু সৰু গোটত ভাগ কৰিব পাৰোঁ, যেনে মেংগো। মেংগো শব্দটোৱে যদি আমি লোৱা যাওঁ, তেতিয়া কি হ'ব, তাত দুটা শব্দ পোৱা যায়, মেন আৰু গো, অৰ্থাৎ দুটা শব্দ লগ লাগি এটা শব্দ প্ৰকাশ কৰিছে। আৰু এই যিবিলাক সৰু সৰু গোট, তাক কি বুলি কোৱা হয়, চিলেবল বুলি কোৱা হয়। মেংগো শব্দটোত আমি কি পালোঁ, দুটা চিলেবল পালোঁ, কি আছে, মেন আৰু গো। ঠিক তেনেকৈ আমি যদি আৰু এটা শব্দ লওঁ, কিংডম, কিংডম মানে কি, ৰাজ্য। কিংডম শব্দটোত কি আছে, কিং আৰু ডম, তেনেকৈ বিউটিফুল, বিউটিফুল শব্দটো যদি আমি লওঁ, তেতিয়াহ'লে তাত কেইটা পাম, তিনিটা চিলেবল পাম। সেইকেইটা কি কি, বি ই এ ইউ, বিউ প্লাছ টি আই টি প্লাছ ফুল, এফ ইউ এল, অৰ্থাৎ এই তিনিটা বিউটিফুল, এই তিনিটা চিলেবল লগ লাগি কি কৰিছে, আমাক এটা শব্দ প্ৰকাশ কৰিছে। তেনেকৈ যদি আমি মাৰ্কেট, মাৰ্কেট মানে কি, বজাৰ বা হাট, মাৰ্কেট শব্দটো যদি আমি লওঁ, তাতো আমি কি পাম, দুটা চিলেবল পাম, নহয় জানো? চিলেবল দুটা কি, মাৰ, এম এ আৰ, মাৰ প্লাছ কে ই টি, মাৰ্কেট, অৰ্থাৎ এই দুটা শব্দ লগ লাগি কি হৈছে, এটা শব্দ প্ৰকাশ কৰিছে। আৰু মাৰ্কেট শব্দটো আমি কি পালোঁ, দুটা চিলেবল চিলেবল পালোঁ, নহয় জানো? এতিয়া কথা হ'ল, চিলেবল যেতিয়া জানিবা, তেতিয়াহ'লে তোমালোকৰ শব্দ লিখোঁতে বা এইবিলাক প্ৰনাউন্সিয়েশ্যন কৰোঁতে তোমালোকৰ কেতিয়াও মানে অসুবিধাৰ সন্মুখীন নোহোৱা। গতিকে তোমালোকে চিলেবল পঢ়িবলৈ যত্ন কৰিবা, আৰু শব্দাংশ বা শব্দবিলাক কেনেকৈ গঠন হয় সেইটোত তোমালোকে গুৰুত্ব দিবা। তেনেকৈ যদি আমি চাওঁ, ডক্টৰ, ডক্টৰটোতো কি হয়, কেইটা আছে, দুটা চিলেবল আছে, ডি ও চি, ডক
TOR ডক্টর গটিকে তোমালোকে নিশ্চয় এটা বুঝিব পাৰিছা যে আমাৰ ভাষাৰ ক্ষুদ্ৰতম গুৰ্তুই কি হৈছে শব্দ আৰু কিছুমান মানে কি হয় আমাৰ বৰ্ণৰ অৰ্থযুক্ত বৰ্ণৰ সমষ্টি হ'লে কি হ'ব শব্দ হ'ব আকৌ কিছুমান শব্দত কি থাকে দুটা বা তিনিটা শব্দ লগ হৈ এটা শব্দৰ অৰ্থ প্ৰকাশ কৰে আৰু সেই এটা শব্দৰ যিটো সৰু সৰু গোট থাকে সেইবিলাক কি বুলি কোৱা হয় চিলেবল বুলি কোৱা হয় এতিয়া তোমালোকে নিশ্চয় বুজিব পাৰিছা মৰমৰ ছাত্ৰ ছাত্ৰীসকল গতিকে আজিৰ পাঠ এইখিনিতেই সামৰিছোঁ আৰু তোমালোকৰ যদি কিবা সুধিব লগা থাকে বা কিবা ক'ব লগা থাকে তেতিয়াহ'লে আকৌ তোমালোকে আমাৰ গ্ৰুপত বা ফোনেৰে তোমালোকে আমাৰ লগত কণ্টেক্ট কৰিবা ঠিক আছে ধন্যবাদ।